2023 বৰ্ষ আপোনাৰ বাবে শুভনে সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছো 2023 সকলোৰ বাবে হওক প্ৰত্যাশা আৰু প্ৰাপ্তিৰ বছৰ এই মুহূৰ্তত আমাৰ সৈতে আছে এজন বাস্তুশাস্ত্ৰ লগতে নিউমাৰোলজিষ্ট পৰশ মণি শৰ্মা 2023 বৰ্ষটো তেওঁৰ দৃষ্টিত কেনেকুৱা হ'ব সকলোৰে কাৰণে কেনেকুৱা হ'ব কি নতুন পৰিঘটনা থাকিব কেনেকুৱা ধৰণৰ সলনি হ'ব আৰু সকলো কথা আমি পাতিম কাৰণ সংখ্যাতত্ত্ববিদ যিহেতু গতিকে সংখ্যাৰ কথা তেওঁ নিশ্চয়কৈ ক'ব সংখ্যাতত্ত্বৰ দৃষ্টিত 2023 হৈছে কেতুৰ বৰ্ষ 2023 বুলি কোৱাৰ লগে লগে যদি সংখ্যাতত্ত্বৰ ফালৰ পৰা কওঁ 2+0+2+ দেট মিনছ 7 আহিছে 7 হৈছে কেতুৰ সংখ্যা কেতু বুলি কোৱাৰ লগে লগে অলপমান আমাৰ ভয় লাগি যায় ৰাহু কেতু বুলি শুনিলে কাৰণ 2020 যেনেকৈ আমি COVID-19 আহিছিলে তেতিয়া ৰাহুৰ বছৰ আছিলে এবাৰ কেতুৰ বছৰ আহিছে 1 জানুৱাৰীত আপোনালৈ বাস্তুশাস্ত্ৰ আৰু সংখ্যাতত্ত্ববিধৰ পৰামৰ্শ ইংৰাজী নৱবৰ্ষৰ আৰম্ভণিতে তিনিটা সহজ কামে আপোনাৰ জীৱনত আনিব পৰিৱৰ্তন প্ৰথম কথা হ'ল সকলোৱে যিমান পাৰে লাইট কালাৰ ইউজ কৰক মানে লাইট ব্লু লাইট গ্ৰীণ লাইট পিংক নহ'লে একেবাৰে নহ'লে হোৱাইট কালাৰটো মেক্সিমাম এইখিনি সময়ত ডাৰ্ক কালাৰটো বিশেষকৈ ৰেড কালাৰ ব্লেক কালাৰটো এভইড কৰি চলিব লাগিব ছেকেণ্ড হৈ গ'ল এই সময়খিনিত নৰ্থ ৱেষ্ট যিটো বাস্তুৰ ফালৰ পৰা আমি কওঁ নৰ্থ ৱেষ্ট ডাইৰেকশ্যন অৰ্থাৎ উত্তৰ পশ্চিম কোণটো বুজায় কেতুৰ ৱেষ্ট গতিকে এই উত্তৰ পশ্চিম কোণটো যিমান পাৰে চাফা কৰি ৰাখিব পাৰে নহ'লে তাত ৱাটাৰ ফাউণ্টেইন বা যিকোনো ধৰণৰ পানীৰ চ'ৰ্চ তাত ৰাখিব পাৰে সংখ্যাতত্ত্ববিধৰ দৃষ্টিৰে 2023 বৰ্ষ চক্ৰত সামগ্ৰিকভাৱে অসম ক'ত কি ঘটিব ভাল কি আৰু বেয়া কি এই বছৰটো সামগ্ৰিকভাৱে চাবলৈ গ'লে 2020তকৈ যিটো সময় আমাৰ কৰোণা আহিছে তাতকৈ বহুত বেছি ভালেই আৰু এই সময়খিনিত কেইটামান ছেক্টৰত বহুত বেছি আপলিফেন হ'ব এটা হৈছে কালচাৰেল লাইনত বহুত বেছি ভাল হ'ব ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰী শিক্ষাৰ ক্ষেত্ৰত বহুত বেছি ভাল 2023ত দেশত যুদ্ধ বিগ্ৰহৰ ক'লা ডাৱৰ মাটিৰ পৰা উৎপত্তি হোৱা বৃহৎ প্ৰাকৃতিক দুৰ্যোগৰ সম্ভাৱনা বৃদ্ধি পাব বেমাৰ আজাৰ কোভিড ৰোগ সংক্ৰমণ কিন্তু দেশত বেয়া বতাহ বলিলেও ৰাজনীতিৰ শুভবৰ্ষ 2023 সংখ্যাতত্ত্বৰ বিচাৰত আগন্তুক 11 বৰ্ষৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজযোগ আকৌ মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলেও সৰ্বানন্দ সোণোৱালৰ দিল্লীত বাঢ়িব মান যদিহে কওঁ আমি পলিটিক্সৰ ক্ষেত্ৰত যদি কোৱা যে পলিটিক্সৰ কাৰণে খুব বেছি ভাল সময় হিমন্ত ডক্টৰ হিমন্ত বিশ্বৰ কথা ক'বলৈ গৈছোঁ তেতিয়া তেওঁৰ জন্ম হৈছে 1 ফেব্ৰুৱাৰী ডেট মিনছ 1 হৈ গ'ল লিডাৰশ্বিপ অথৰিটি হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে এই বছৰটো বহুত বেছি ভাল বছৰ হৈছে পৰিগণিত হৈছে হিমন্ত বিশ্ব খুবেই বেছি ভাল আৰু শুক্ৰ মহাদশা 2031 বৰ্ষলৈকে তেখেতৰ হৰস্কোপখনত আছে এই বছৰত সৰ্বানন্দ সোণোৱালৰ ডেট অফ বাৰ্থ 4 আৰু এই বছৰটোৰ সংখ্যা আহিছে 7 গতিকে 4 আৰু 7 একলগ হ'ব অৰ্থাৎ তেওঁৰ কমপ্লিশ্যন হ'ব ডক সৰ্বানন্দ সোণোৱালৰ কাৰণে এই বছৰটো লাইফ চেঞ্জিং ইয়াৰ হিচাপে পৰিগণিত হ'বলৈ গৈ আছে একেদৰে জ্যোতিষশাস্ত্ৰৰ দৃষ্টিত প্ৰধানমন্ত্ৰী মোদীৰ স্বাস্থ্যই 24ত বিৰূপ প্ৰভাৱ পেলাব শাসকীয় বিজেপিক বিপৰীতে 2023 বৰ্ষ দেশত মহিলাৰ বাবে অতি শুভ বৰ্ষ এই বৰ্ষ শুভ ৰাশি কন্যা কৰ্কট বৃশ্চিক আৰু ধনু মধ্যম ৰাশি মেঘ মিথুন বিষ মকৰ অশুভ ৰাশি তুলা সিংহ কুম্ভ মীন কিন্তু সংখ্যাতত্ত্ববিদ আৰু জ্যোতিষীৰ এই গণনাৰ মাজতেই ইংৰাজী নৱবৰ্ষৰ পহিলা দিনটোতে মা উগ্ৰতৰা মন্দিৰত বিশ্ব শান্তিৰ বাবে পূজা অৰ্চনা আগবঢ়োৱাৰ অন্তত ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ সদৌ অসম দেৱালয় সংঘৰ সভাপতি কৈলাশ শৰ্মাৰ পৰামৰ্শ মুখ্যমন্ত্ৰীক সংগ দিয়া ঘনিষ্ঠৰ পৰা ডক্টৰ শৰ্মা সতৰ্ক হৈ থকাৰ পৰামৰ্শ আমাৰ ভাতৃপ্ৰতিম এটা সময়ত যদি আমি চাওঁ একেবাৰে সৰুকালৰ পৰা পাইছোঁ আৰু যাতে ৰাইজৰ স্বাৰ্থৰ কাৰণে তেওঁ যিখিনি কাম কৰি আছে সেইটোত ব্ৰতী হৈ থাকিব লাগে আৰু তেওঁৰ লগত থকা আনু যিবিলাক আংগু পাংগু বা যিবিলাক থাকে সেইবিলাক সতৰ্ক দৃষ্টিৰে চাব লাগে কাৰণ মই এটা বস্তু বিচাৰোঁ যে গুৱাহাটীৰ পৰা বহু বছৰৰ পিছত এগৰাকী মুখ্যমন্ত্ৰী আমি পাইছোঁ উদ্যমী মুখ্যমন্ত্ৰী ভিডিঅ' জাৰ্নেলিষ্ট হিৰকৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ